नमस्कार मैं यूट्यूब चेनेल रजत ब्लग सहित आपनलोग सकलोके स्वागत जानाइछो बंधुसकल आरु जे अकले नतुनके आइछे चेनेलटो जदि साबस्क्राइब करा नाइ हुनकाले हुनकाले साबस्क्राइब करि लबो आरु बेल आइकनटो दबाई दिबो जाते मोर भिडिओ नोटिफिकेशन बर आपनलोगे आगतियाके पाए आरु बंधुसकल आजि बहुत दिनर पर आपनलोगे कय आसिले जे चेलेंजिंग भिडिओ लागे तार कारणे आपनलोगर कारणे आजि धमाका चेलेंजिंग भिडिओ एटा आनि आरु केनेगा कि आसे सकलोखिनि कय आसु माने भिडिओत कय दिले तो नहब अलप पासत देखाय आसु आरु इटा एफाल साबो तपन भाई माने पुरा सेटअप रेडी करि आसे एफाले और चेलेंजिंग माने जो तो जेगा तो आसे नाते मैं सेटअप तो करा हुआ आरो बंधु अक अपना कह थे ना चेलेंजिंग वीडियो लगे चेलेंजिंग वीडियो लगे आज गरम तमाम बहुत बेसि गरम मैं आज मैं आम इनको डेन्जारस एक चेलेंजिंग मैं डेन्जारस मैं हेतु नॉर्मल है तक आम डेन्जार करने कारण मैं তাত মানে বেলেগ একটা বস্তু লাগে চাই থাকিলে গম পাবো না কি চ্যালেঞ্জ হবো ভালে মানে গম পাবো বস্তুটো নরমাল কিন্তু তাক আমি মানে পাওয়ার দিছো মানে তাত কিমান পাওয়ার দিছো এটাতো দেখা দিম পিছত হ্যাঁ তাত মানে ফুল ভোল্টেজ অকমান দি পিনি পাওয়ারটো বড় এটা চাই থাকিব আর হেখল এনে কাই না আজি আমালো চ্যালেঞ্জিং করিব আইছে মানে লিপিকা লাইফ স্টাইল এই ফালে আছে এইটা ইয়াৰো চ্যানেল এটা আছে সাবো বারু না আজি জন্তু চ্যালেঞ্জ করা হবো মানে এফালে তপন ভাই রেডি করি আছে মানে রেডি টু দেখা দি আছো তমাম জ্বলা দেই এতিয়া মানে আমি কৈছো না নরমাল টুক মানে আমি পাওয়ার দিম এটো মানে ভোল্টেজ লগাই আছে দেই ভোল্টেজ লগাই পাওয়ার কোন জলকি আগতে এটো দিও কাক মোৰ তো সাহে ভয় লাগি গৈছে এটো মানে যদি আমি যদি এনেকা কে দিও নরমাল কে দিও এই এনে লে খাই খাই আদাই কৰি দিও দিছে মানে একেবারে মানে সপা দি দিও না আমি সানজে না পাম বুঝছ না জলকিয়াটো দিলে তেতিয়াই ভাল লাগিব ন बस्तु तो रेडी कर लो रेडी कर देख हम मैं लगे जा पास मैं यू आसे ना तरमुज रेडी सेटअप रेडी कर प्रथम ये चाहन बंधु अक पूरा रेडी कर प्राय दसटा मान हले निकी न भाई दसटा मान बारे बैदे मानत आज आज সাই ভয় খাইছে মানে দেই আৰু আপোনা আপোনা আপোনাৰ চেনেলৰ নামটো কি আছে মোৰ ফেসবুকৰ লিপিকা হাজৰিকা বুলি আছে আৰু ইউটিউবৰ লিপিকা লাইফষ্টাইল বুলি লিপিকা লাইফষ্টাইল ডেসক্রিপশনত লিংকটো দি দিম গৈ পিলে সকলোৱে চাব আৰু মৰম দিব এ লগতে দাদা আছে মানে চেহেৰাটো দেখাব মানা কৰিছে তথাপিও দেখাই দিছো মানে এ বৰ মানে হাজবেন্ড হয় দেই এটো সকলোৱে মিলিজুলি কৰি আছে মানে সবে থাম্বনেইলৰ কাৰণে ধুনীয়াকৈ ফটো মাৰি ল'ব হয়নে ৰজত ভাই মুঝে তো দেখ কে মুহ মে পানী আ গিয়া রে লেকিন থোড়া স্পাইসি ভি হ্যায় আমি কুরুক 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 বাজি আছে মানে ইয়াত পুরা ভরাই আছে আর এক ফলৰ পৰা পানীপুরি খিনি মানে গোটে সেটআপ রেডি করা হল আর এটা কাটি আছে মানে ইয়াত পানীপুরি ও কিবা সরি তরমুজ তরমুজ ইয়ার হঠাৎ মোর কথা কয়া উল্টা উল্টা হয় দেই কথা কই দিও মানে ইয়ার ছেলেটার নাম তো আর নাইকা জিবা কই কিবা কিবা দিব লাগিব নেই এটা মানে ওয়াটারমেলন কাটি আছে মই প্রায় কিমান 3 কেজি ন ভাই 3 কেজি কিবা একটা আসলে গ্রাম আছিল কিবা এটা আসলে গ্রাম আছিল এই তো আকো কি কথা বে মানে তরমুজ বন্ধুসকল ফাইনালি এইফালে সেটআপ রেডি আর এইফালে টাইমার লগুয়া হল এতিয়া এজন এজনকে যাব আর নাকি ভাই মানে সদায় মানে বন্ধুসকল বেলেগে ফার্স্ট যায় মানে দেই তারপর এই মাছ হোক বা মাংস হোক খপ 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 খাই দিয়া মানে আজি মই মানে লৈছো মানে ডেঞ্জার শট যদি খাই খাই বেশি ঝাল লাগি যায় না এটো পটকা মুখত ভরা মারো বুঝছে না এটো মানে এটো কারণে এটো শট এটো দিছো মানে হজা থৈছো চকি দিলে বেয়া হব একদম কি হয় আছে আমার লগত আর টাইমিং তো লগাই দে না কি ন লগা না এক মিনিট রে বাবা মুভ তো কই না
এফালে টাইমার রেডি রেডি গো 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 1 মিনিট 1 মিনিটত খাব লাগিব হিসাব রাখিবি রে এটা বড় হল দুটা ওহো মই খাব পাৰিম নাই এ 23 তিনটা হৈছে সাইডা ওহো পাস্তা ও ভাই ইমান কষ্ট কৰি ভিডিঅ' বনাইছো হৈছে রে এইফালে আমাৰ তপন ভাই খালে সাতটা এক মিনিটত বন্ধুসকল মই খাই পিনি মোৰ অৱস্থা বেয়া তাৰপিছত এইখিনি রজত ভাই আহি গৈছে এটা রজত ভাইৰ ষ্টাফ তাৰপিছত এতিয়া মানে এইখিনি যোনে হাৰে দহটা জলকীয়া আৰু এইখিনিতো জলকীয়া আছেই তাৰপিছত এতিয়া এইখিনি টাইমাৰ ষ্টাৰ্ট হ'ব টাইমাৰ ষ্টাৰ্ট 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 গ' বন্ধু অকল মই খালো সাতটা মানে টাইম আউট হৈ গ'ল তেতিয়া খাই দিলোঁ এটা এতিয়া এইখিনি ৰজত ভাই খালে নটা নটা খাই পিনি ইয়াত চেহেৰাটো চাওক না আৰু এইখিনি আহি গ'ল আমাৰ লিপিকা লাইফ ষ্টাইল এতিয়া ইয়াত কেইটা আছে কৰি আছে 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 17, 18, 19, 20 আছে 17টাৰ পৰা এতিয়া আমি হিচাপ নকৰোঁ এতিয়া ইয়াৰ ইচ্ছা ই কেনেকৈ খোলে নোখোলে নাজানো মুঠতে খাপ খুব খাব লাগে মুঠতে চাইডত লোৱা তাৰ ওপৰত পানী পেলালে আকৌ নষ্ট কেইটা সোতৰ মিনিট ওঠৰ ঊনৈছ বিশ একৈছ তাত 17টা আছে 17টাৰ পৰা মাইনাছ হ'ব নহয় কেইটা খালে ভাই এতিয়া কেইটা খালে খালেই খাইছেই মই হাৰিম যে পাইছো বন্ধুসকল মানে একদম পুৰা ধামাকা দিছে চাওক নাই পিনি ই নটা খালে ই দহটা খালে দহটা খাই পিনি টাইম আছে এইখিনি দহটা ই দহটা ই নটা মই খালো এঘাৰটা না এঘাৰটা খালো এঘাৰটা খাই ইয়াৰ অৱস্থা চাওক না তৰুজ খাবলৈ লগীয়া হৈ গ'ল তাৰপিছত তাৰপিছত এইখিনি নটা আৰু মই মানে কেমেৰা অফ হোৱাৰ লগালগ এটা খালোঁ আঠটা তো মানে এতিয়া আমি ইমানটো খাব নোৱাৰিলোঁ ইয়াত থাকি গ'ল তৰুজবিলাক থাকি গ'ল এতিয়া মুঠতে 17টা আছিলে 17টাৰ পৰা থাকি বাচি গ'ল 6টা নহ'লে এই 17টাৰ পৰা 6টা থাকিলে 11টা খালে 11টা খালে বন্ধুসকল ফাইনেলি এতিয়া জলকীয়া খোৱা টাৰ্ণ আহিছে আৰু ইয়াত দহটা জলকীয়া আছে একেলগত চুবা পাৰোঁ চাৰিটা পাঁচটা
একেবারে দশটা আছে দেই ভন্ডকল মোর ভয় লাগি গৈছিল দেই মই ভাবিছো হারিমে নেকি মই না দশটা আছে না হ্যাঁ একটা এইফালে পুরা কাউন চলি আছে দেই তিন মজা ওলাব আজি তোর র আগতে কইছিলি নহয় তই সাত আট ন দশটা ফাইনালি এটা রিয়েকশন দেখাই আছো বন্ধু কল খোৱাৰ পাছত কেনেকা পেট জ্বলিছে আৰু देखा आपने लापरवाही का नतीजा है। ओह माय गॉड, ओह माय गॉड। ओ भाई मुर साई हो, एक बार सब बंद हो पर। इवन कोस्ट है ना वीडियो बना मगर मैं बसी को लाजी मैं हुई ना, इतना हुई ना किप के। মই গম পাইছো কেনা মুখ জ্বলিছে তথাপি ভিডিঅ' বনাম নেকি দেৰিকা ফাইনেলি ইয়াৰ ৰিয়েকশ্যন চাব পাৰিছে বন্ধুকৰ কেনেকা লাল লাল হৈ গৈছে মানুহ ৰঙা হৈ গৈছে পুৰা ইফালে ইফালে চাব এঘাৰটা পানীপুৰি খাই অৱস্থা ইফালে চাব বাইদেউ আজি উইনাৰ দেই ভাল লাগিছে কিবা এটা আজি ফাইনেলি চেলেঞ্জ কমপ্লিট আৰু এতিয়া ইফালে তৰমুজ খাব লৈছোঁ বহুত বেছি জ্বলা মানে গম পাইছে আৰু কণ জলকীয়া কেনেকৈ জ্বলে পেটত মিঠা আছে আকৌ দেই খাই ফিনিছ কৰি লওঁ